মাত্র এবাৰ ভাল পাও বুলি কোৱা ফুটবল টিম বনোৱাৰ দায়িত্ব মোৰ মিৰা কিয়া ফায়দা নমস্কাৰ বন্ধুসকল কি খবৰ তোমালোকৰ আশা কৰো তোমালোকৰ খবৰ বহুত বেছি ভাল মোৰো খবৰ বৰ্তমান ভালেই আছো আজি যিটো ভিডিঅ' বনাইছোঁ মই কেৱল হাঁহি ফূৰ্তি ধেমালিৰ বাবেহে বনোৱা হৈছে কোনো যাতে বেয়া নাপায় গতিকে আহক দেৰি নকৰোঁ ভিডিঅ' আৰম্ভ কৰি দিওঁ মালৰ গৰম চুলাই মাহৰ গৰম জুলাই অ' জান ভগৱানে কেতিয়া দিব আমাৰ দুয়োকে মিলাই মালৰ গৰম চুলাই মাহৰ গৰম জুলাই মালৰ গৰম চুলাই মাহৰ গৰম জুলাই ঘৰত গম পালে কেলা দিব চেণ্ডেলৰ ধুলাই তোমাৰে মোৰে মিল নহ'ব চাগে দিল সপোন ফেল হওক পাবা বনাই ল'বা এটা ৰিল বোলো ভীমকলৰ মাজে মাজে চেনিকলৰ পুলি মোৰ কপালত লিখা আছে চিংগুলে মৰিম বুলি ভীমকলৰ মাজে মাজে সৰু সৰু পুলি কাকো যদি পোৱা নাই মোলৈকে আহা গুচি নকৰিবা চিন্তা তুমি নকৰিবা দুখ তোমালৈ বুলি আকৌ ভগৱানে থৈছে মোক কেমেৰামেনটো কোনো খেলা একশ্বুট দিছা কিন্তু তুমি বি এই জুমটো এনেকৈ এনেকৈ জুমটো যে আশা কৰোঁ এনেকুৱা আৰু আগলৈও চাবলৈ পাম ভিডিঅ' ভাল লাগিব তুমি মাত্ৰ এবাৰ ভাল পাওঁ বুলি কোৱা ফুটবল টিম বনোৱাৰ দায়িত্ব মোৰ হয়নে গাইজ এটা কথা বুজি পালোঁ যে এতিয়া ফুটবল টিম হৈ গ'ল আৰু ফুটবলো কিনিবই নালাগে দুটা ফুটবল আছে তাৰমানে কেলা টীম বনাব যেতিয়া ফুটবলো চাগে দুটা কিনিয়ে থৈছে না আৰু এই পিছৰজনীয়ে যে হয়নে গাইজ বুলি সুধিলে কি সুধিলে মানে কেলা বুজি নাপালোঁ মই ডেছক্ৰিপশ্যনত মোৰ নম্বৰটো দি দিছোঁ ৰাতি 7:30 বজাৰ পিছত কল কৰিবা মাৰ হৈ এক পুকুৰত কেলা দুই থিয়া গুৰ ইয়াৰ ন মিৰ্গী বেমাৰ আছে ই য'তেই পানী থাকে ত'তেই ঢলি পৰে আমাৰ গাঁৱৰ পিছফালে এখন ভেৰভেৰি দলনি আছে তই আহিবি মোক কণ্টেক্ট কৰিবি তাক তোক তিনিদিন জুবুৰিয়াই থ'ম কেলা বেমাৰ ওলাই দৌৰিব লাগিব চ' গাইজ আজিৰ ভিডিঅ'টো ইমানলৈকে আছে যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰা শ্বেয়াৰ কৰা কমেণ্ট কৰা ছাবস্ক্ৰাইব কৰা আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ কাষতে থকা বেল আইকনৰ চুইচটো দবাবলৈ নাপাহৰিবা আজিলৈ মই বিদায় লৈছোঁ নেক্সট এটা ভিডিঅ'ৰ প্ৰতিশ্ৰুতিৰে জয় আই অসম